কবিতাৰ শিৰোনাম ক্ৰোধ। হয় যদি দেশৰ জনতা মূৰ্খ, সকলো পথেই অৱৰুদ্ধ, সূতা কম্বলেই সৰ্বস্ব প্ৰাপ্তি, লালসা অতিৰিক্ত মজুৰি, ঠিকা থুকুলি দালালি, নেতা পালি নেতাৰ ধেমালি, নাশ নহয় সৰ্বনাশ তোৰ জাতি মাটি ফেটি। টকাত ঘূৰিছে শতদল, বিপাঙত পৰিছে সচেতন জনগণ। আৰে সুবিধাবাদী জনগণ, চকুৰতা মেল, চাহ চাহ দূৰলৈ চাহ, আহি আছে মানৰ আক্ৰমণ, চৌপাশে পৰিৱৰ্তন। মনৰ তেজৰ শৰীৰৰ ভাষা সভ্যতা সংস্কৃতিৰ বিদেশীয়া দৃশ্য দেখি হাই আমাৰ নৃপতি। শ্লোগান যুদ্ধ জয়ৰ, মোৰ আপোন দেশৰ দবা শংখ খোল তাল মৃদং নিচিনা কোনো অচান লোকৰ। মূৰ্খ জনতা সুবিধাবাদীৰ দল, কলংক হোৱাতকৈ মৰাই ভাল। পৰ্বত যি চুকাফাই গঢ়িলে, লাচিতে বধিলে মমাই, ৰুধিবলে মোগলক বাঘ হাজৰিকাই কৰে সহায়। অসমীয়াই গ্ৰাফজিয়াই, অসমীয়াই গ্ৰাফজিয়াই, চিলাৰাই জঙালক মনত নকৰিলে দেশ যাব ৰসাতলে। শংকৰ আজানে সিঁচিলে বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতি, ধৰ্মৰ ঊৰ্ধত মোৰ আপোন দেশৰ মাটি। বড়ো, ৰাভা, গাৰো, মিচিং, তিৱা, ডিমাচা, কছাৰী, কোচ, ৰাজবংশী, মটক, চাহ জনজাতি, আহোম, চুতীয়া, নানা জাতি উপজাতি, সকলো মিলি বৃহৎ অসমীয়া জাতি। দুৰ্বল নহয় আমি, দুৰ্বল নহয় আমি। বাজক দবা বাজক, শংখ বাজক, মৃদং খোল, ইতিহাস সুঁৱৰি বাজিল ৰণদুন্দুবি, শৰাই ঘাটলৈ বল, শৰাই ঘাটলৈ বল। ধন্যবাদ।